TR05E1866 এই গাড়িখনৰ মানে সন্দেহযুক্ত পাৰ্মিট চুপাৰি সৰবৰাহ হৈ থকা বুলি আমাক এটা খবৰ দিয়ে। সেই হিচাপে আমি কুকিতল PICPৰ ষ্টাফৰ সৈতে সহযোগিতা কৰি গাড়ীখন ডিটেইন কৰিবলৈ সক্ষম হওঁ। আমি তাতে গাড়ীখন চাৰ্জ কৰাত প্ৰায় 63টা বেগ তাত পাওঁ, য'ত নেকি সন্দেহযুক্ত বাৰ্মিজ চুপাৰি আছিলে। সেইখিনি TR05E1866 এই গাড়ীখনৰ মানে সন্দেহযুক্ত বাৰ্মিজ চুপাৰি সৰবৰাহ হৈ থকা বুলি আমাক এটা খবৰ দিয়ে। সেই হিচাপে আমি কুকিতল PICPৰ ষ্টাফৰ সৈতে সহযোগিতা কৰি গাড়ীখন ডিটেইন কৰিবলৈ সক্ষম হওঁ। আমি তাতে গাড়ীখন চাৰ্জ কৰাত প্ৰায় 63টা বেগ তাত পাওঁ, য'ত নেকি সন্দেহযুক্ত বাৰ্মিজ চুপাৰি আছিলে। সেইখিনি TR05E1866 এই গাড়ীখনৰ মানে সন্দেহযুক্ত বাৰ্মিজ চুপাৰি সৰবৰাহ হৈ থকা বুলি আমাক এটা খবৰ দিয়ে। সেই হিচাপে আমি কুকিতল PICPৰ ষ্টাফৰ সৈতে সহযোগিতা কৰি গাড়ীখন ডিটেইন কৰিবলৈ সক্ষম হওঁ। আমি তাতে গাড়ীখন চাৰ্জ কৰাত প্ৰায় 63টা বেগ তাত পাওঁ, য'ত নেকি সন্দেহযুক্ত বাৰ্মিজ চুপাৰি আছিলে। সেইখিনি TR05E1866 এই গাড়ীখনৰ মানে সন্দেহযুক্ত বাৰ্মিজ চুপাৰি সৰবৰাহ হৈ থকা বুলি আমাক এটা খবৰ দিয়ে। সেই হিচাপে আমি কুকিতল PICPৰ ষ্টাফৰ সৈতে সহযোগিতা কৰি গাড়ীখন ডিটেইন কৰিবলৈ সক্ষম হওঁ। আমি তাতে গাড়ীখন চাৰ্জ কৰাত প্ৰায় 63টা বেগ তাত পাওঁ, য'ত নেকি সন্দেহযুক্ত বাৰ্মিজ চুপাৰি আছিলে। সেইখিনি TR05E1866 এই গাড়ীখনৰ মানে সন্দেহযুক্ত বাৰ্মিজ চুপাৰি সৰবৰাহ হৈ থকা বুলি আমাক এটা খবৰ দিয়ে। সেই হিচাপে আমি কুকিতল PICPৰ ষ্টাফৰ সৈতে সহযোগিতা কৰি গাড়ীখন ডিটেইন কৰিবলৈ সক্ষম হওঁ। আমি তাতে গাড়ীখন চাৰ্জ কৰাত প্ৰায় 63টা বেগ তাত পাওঁ, য'ত নেকি সন্দেহযুক্ত বাৰ্মিজ চুপাৰি আছিলে। সেইখিনি TR05E1866 এই গাড়ীখনৰ মানে সন্দেহযুক্ত বাৰ্মিজ চুপাৰি সৰবৰাহ হৈ থকা বুলি আমাক এটা খবৰ দিয়ে। সেই হিচাপে আমি কুকিতল PICPৰ ষ্টাফৰ সৈতে সহযোগিতা কৰি গাড়ীখন ডিটেইন কৰিবলৈ সক্ষম হওঁ। আমি তাতে গাড়ীখন চাৰ্জ কৰাত প্ৰায় 63টা বেগ তাত পাওঁ, য'ত নেকি সন্দেহযুক্ত বাৰ্মিজ চুপাৰি আছিলে। সেইখিনি